বন্ধুসকল, চেনেল প্ৰজ্ঞা এম্পালছলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ সহায় হোৱাকৈ আজি ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে আমি প্ৰশ্নসমূহ দি দিছোঁ। আহকচোন আৰম্ভ কৰোঁ। প্ৰশ্ন এক, হুইচ কাণ্ট্ৰি হেজ এ কালচাৰ অফ প্ৰিজাৰ্ভিং হিউমেন ৰিমেইনছ ফৰ চেঞ্চুৰিজ, মানুহৰ মৃতদেহসমূহ যুগ যুগ ধৰি সংৰক্ষণ কৰা সংস্কৃতি কোনখন দেশত আছে? অপশ্যনসমূহ এ কানাডা, বি থাইলেণ্ড, চি ভিয়েটনাম, ডি ইণ্ডোনেছিয়া। শুদ্ধ উত্তৰটো হ'ল ডি ইণ্ডোনেছিয়া। প্ৰশ্ন দুই, কোনখন দেশৰ ছোৱালী বিয়া পাতিলে চৰকাৰী চাকৰি লাভ কৰে? হুইচ কাণ্ট্ৰিজ গাৰ্লছ গেট গভাৰ্মেণ্ট জবছ হুৱেন দে গেট মেৰিড। অপশ্যনসমূহ এ জাপান, বি আইচলেণ্ড, চি কংগো, ডি ইংলেণ্ড। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি আইচলেণ্ড। প্ৰশ্ন তিনি, কোনটো জীৱই মাক বাপেক দুয়োটাৰে গাখীৰ খায়? হুইচ এনিমেল ইটছ দ্য মিল্ক অফ বোথ পেৰেণ্টছ। অপশ্যনসমূহ এ শহা, বি এন্দুৰ, চি বিচু, ডি বাদুলি। শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ শহা। প্ৰশ্ন চাৰি, সকলোতকৈ খঙাল জন্তুটোৰ নাম কি? হোৱাট ইজ দ্য নেম অফ দ্য মষ্ট এংগ্ৰী এনিমেল। অপশ্যনসমূহ হ'ল এ বাঘ, বি সিংহ, চি ভালুক, ডি জংঘলী ভেড়া। শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি জংঘলী ভেড়া। প্ৰশ্ন পাঁচ, কোনটো জীৱৰ নিজৰ মূৰটো ছিগি যোৱাৰ পাছতো এসপ্তাহ পৰ্যন্ত জীয়াই থাকিব পাৰে? হুইচ ক্ৰিয়েচাৰ কেন ছাৰ্ভাইভ ফৰ এ উইক আফটাৰ ইটছ হেড ইজ ব্ৰকেন? অপশ্যনসমূহ এ ফৰিং, বি ভুমুৰা, চি পঁইতাচোৰা, ডি জেঠী। শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি পঁইতাচোৰা। প্ৰশ্ন নম্বৰ ছয়, কোকোকোলা কোম্পানী কোন দেশৰ? কোকোকোলা ইজ এ কোম্পানী ইন হুইচ কাণ্ট্ৰী? অপশ্যনসমূহ হ'ল এ চীন, বি আমেৰিকা, চি ইংলেণ্ড, ডি জাৰ্মানী। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি আমেৰিকা। প্ৰশ্ন সাত, কোনখন দেশত এখনো নদী নাই? হুইচ কাণ্ট্ৰী ডাজ নট হেভ এ ৰিভাৰ? অপশ্যনসমূহ এ ইৰাক, বি আফগানিস্তান, চি ছৌদি আৰৱ, ডি ছিংগাপুৰ। শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি ছৌদি আৰৱ। প্ৰশ্ন নম্বৰ আঠ, কোন দেশত একো খেতি নাই? হুইচ কাণ্ট্ৰী হেজ ন' এগ্ৰিকালচাৰ? অপশ্যনসমূহ হ'ল এ ছোমালিয়া, বি ছিংগাপুৰ, চি আয়াৰলেণ্ড, ডি মালয়েছিয়া। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ছিংগাপুৰ। প্ৰশ্ন ন, ভাৰতীয় টকাত কিমানটা ভাষা আছে? হাউ মেনি লেংগুৱেজেছ আৰ দেয়াৰ ইন ইণ্ডিয়ান ৰুপিজ? অপশ্যনসমূহ হ'ল এ সোতৰটা, বি ষোল্লটা, চি ওঠৰটা, ডি পোন্ধৰটা। শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ সোতৰটা। প্ৰশ্ন নম্বৰ দহ, কোনখন দেশত গৰম ঠাণ্ডা সকলো সময়তে সমান হয়? ইন হুইচ কাণ্ট্ৰি ইজ দ্য হিট এণ্ড ক'ল্ড ইকুৱেল এট অল টাইমছ? অপশ্যনসমূহ হ'ল এ সংযুক্ত গণৰাজ্য, বি ফ্ৰান্স, চি জাপান, ডি অষ্ট্ৰেলিয়া। শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি জাপান। বন্ধুসকল, আপোনালোকে যদি চেনেলটো চাই ভাল পাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিয়মিতভাৱে ভিডিঅ'সমূহ পাবলৈ কাষৰ বেল বুটামটো টিপিব আৰু লাইক কমেণ্ট নিশ্চয় কৰিব। প্ৰশ্ন নম্বৰ এঘাৰ, ভাৰতৰ কোনখন ৰাজ্য ইংৰাজৰ গোলাম নাছিল? হুইচ ষ্টেট অফ ইণ্ডিয়া ৱাজ নট এ শ্লেভ অফ ব্ৰিটিছ? অপশ্যনসমূহ এ গোৱা, বি কেৰেলা, চি ৰাজস্থান, ডি মধ্যপ্ৰদেশ। শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ গোৱা। প্ৰশ্ন নম্বৰ বাৰ, পাকিস্তান নামৰ গাঁওখন ভাৰতৰ কোন ৰাজ্যত আছে? দি ভিলেজ অফ পাকিস্তান ইজ ইন হুইচ ইণ্ডিয়ান ষ্টেট? অপশ্যনসমূহ এ ঝাৰখণ্ড, বি বিহাৰ, চি পশ্চিমবংগ, ডি উত্তৰ প্ৰদেশ। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি বিহাৰ। প্ৰশ্ন নম্বৰ তেৰ, বাংলাদেশৰ পদ্মা নদীক ভাৰতত কি নদী বুলি কোৱা হয়? হোৱাট ইজ দ্য পদ্মা ৰিভাৰ ইন বাংলাদেশ কল ইন ইণ্ডিয়া? অপশ্যনসমূহ এ যমুনা, বি গোদাৱৰী, চি কাবেৰী, ডি গংগা। শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি গংগা। প্ৰশ্ন নম্বৰ চৈধ্য, তলৰ কোনটো জীৱৰ চকু নাই? হুইচ অফ দ্য ফলোয়িং এনিমেলছ ডাজ নট হেভ আইচ? অপশ্যনসমূহ এ সাপ, বি লালুকি, চি কুচিয়া, ডি কেঁচু। শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি কেঁচু। প্ৰশ্ন নম্বৰ পোন্ধৰ, নীলা ৰঙৰ কল কোন দেশত পোৱা যায়? ইন হুইচ কাণ্ট্ৰি আৰ ব্লু বানানাছ ফাউণ্ড? অপশ্যনসমূহ হ'ল এ চীন, বি নেপাল, চি দক্ষিণ আমেৰিকা, ডি আৰ্জেণ্টিনা। শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি দক্ষিণ আমেৰিকা। প্ৰশ্ন নম্বৰ ষোল্ল, তলৰ কোনটো পাচলি খালে কিডনী ভাল হৈ থাকে? হুইচ অফ দ্য ফলোয়িং ভেজিটেবলছ ইজ গুড ফৰ কিডনিজ? অপশ্যনসমূহ এ আলু, বি পিঁয়াজ, চি ৰঙালাও, ডি বন্ধাকবি। শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি পিঁয়াজ। প্ৰশ্ন নম্বৰ সোতৰ, মানুহৰ মগজৰ বৃদ্ধি কিমান বছৰলৈকে হয়? হাউ মেনি ইয়েৰ্ছ ডাজ দ্য হিউমেন ব্ৰেইন গ্ৰ'?
অপশনসমূহ এ 50 বছৰ, বি 45 বছৰ, চি 40 বছৰ, ডি 35 বছৰ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 40 বছৰ। প্ৰশ্ন নম্বৰ 18, ভাৰতৰ সকলোতকৈ ধনী ব্যক্তি কোন? হু ইজ দ্য ৰিচেষ্ট পাৰ্চন অফ ইণ্ডিয়া? অপশ্যনসমূহ এ মুকেশ আম্বানী, বি অনিল আম্বানী, চি ৰাধাকিষণ দামানী, ডি গৌতম আদানী। শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি গৌতম আদানী। প্ৰশ্ন 19, কোন জন্তুৰ জিভাৰ ৰং ক'লা? হুইচ এনিমেলছ টাং ইজ ব্লেক? অপশ্যনসমূহ এ গঁড়, বি ভালুক, চি জিৰাফ, ডি বান্দৰ। শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি জিৰাফ। আজিৰ অন্তিম প্ৰশ্ন, চিপ্ছৰ পেকেটৰ ভিতৰত কি গেছ ভৰোৱা থাকে? হোৱাট গেছ ইজ ফিল ইনচাইড এ পেকেট অফ চিপ্ছ? অপশ্যনসমূহ এ নাইট্ৰজেন গেছ, বি হাইড্ৰজেন গেছ, চি হিলিয়াম গেছ, ডি অক্সিজেন গেছ। বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ মই আপোনালোকৰ পৰা আশা কৰিছোঁ। যিসকলে জানে তেখেতসকলে কমেণ্ট বক্সত তেখেতসকলৰ উত্তৰ দিব। এই ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।